জীৱনৰ অন্য এক নাম সংগ্ৰাম, আৰু সংগ্ৰাম অবিহনে জীৱন জীৱনেই হ'ব নোৱাৰে। কোৱা হয় জীৱনৰ কাঁইটীয়া বাট অতিক্ৰম কৰিলেহে মানিক পাবলৈ সক্ষম হয়। আমি সকলোৱে সফলতা বিচাৰোঁ। সফলতা মানুহৰ জীৱনলৈ সৌভাগ্যক্ৰমে নাহে, তাৰ বাবে প্ৰয়োজন কঠোৰ পৰিশ্ৰম আৰু মনোবলৰ। আৰু অসমৰ সন্তান দেৱব্ৰত ৰাভা তাৰে এক উদাহৰণ, যি নিজৰ কৰ্মৰ দ্বাৰা সমগ্ৰ অসমবাসীলৈ গৌৰৱ কঢ়িয়াই আনিছে। কলৰ খেতিৰে সেউজ বিপ্লৱৰ সূচনা কৰা গোৱালপাৰাৰ দেৱব্ৰত ৰাভা আজি চৰ্চাৰ কেন্দ্ৰবিন্দু, যি সমগ্ৰ অসমবাসী তথা যুৱ প্ৰজন্মৰ বাবে এক আদৰ্শস্বৰূপ। দেৱব্ৰত ৰাভা বৰ্তমানে অসমৰ প্ৰতিগৰাকী সচেতন ব্যক্তিৰ বাবে এটি পৰিচিত নাম। এজন আদৰ্শ প্ৰগতিশীল কৃষক ৰূপে তেখেত কেৱল অসমতে নহয় দেশ বিদেশতো তেখেতৰ কৰ্মৰাজি ব্যাপক ৰূপত চৰ্চিত। যি সময়ত অসমৰ শিক্ষিত যুৱক যুৱতীয়ে চাকৰি বিচাৰি হাবাথুৰি খাইছে বা কামৰ সূত্ৰে অন্য ৰাজ্যলৈ ঢাপলি মেলিছে, সেই সময়ত দেৱব্ৰত ৰাভাই স্বাৱলম্বনৰ এক পথ আঙুলিয়াই দিছে। কৃষি ক্ষেত্ৰত জড়িত হৈ কিদৰে নিজৰ ভৰিত নিজে থিয় দিব পাৰি, তাৰে এক বৃহৎ উদাহৰণ হৈছে গোৱালপাৰা জিলাৰ দেৱব্ৰত ৰাভা। আহক আমি তেখেতৰ সফলতাৰ আঁৰৰ কাহিনী জানো। এল পি স্কুল, এম ই স্কুল মই আমাৰ গাঁৱৰ স্কুলখনত পঢ়িছিলোঁ আৰু হাইস্কুলীয়া জীৱন আৰম্ভ কৰিছিলোঁ মই আমাৰ ঘৰৰ পৰা প্ৰায় 8-10 কিলোমিটাৰ দূৰত ধূপধৰা হাইস্কুলখনত। আৰু মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছিলোঁ বকো জৱাহৰলাল নেহৰু কলেজৰ পৰা। বকো মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছিলোঁ। আমি আচলতে আমাৰ ঘৰখন সৰুৰ পৰা আমি কৃষিৰ লগত জড়িত আৰু কৃষি প্ৰধানে আমাৰ ঘৰখন গাঁওখন আৰু আমাৰ ঘৰখন গোটেই কৃষিৰ লগতে জড়িত হৈ আছিল। যদিও দেউতাই স্কুলত কাম কৰিছিল কিন্তু আমি সৰুৰ পৰা খেতিৰ লগত জড়িত। আৰু মই ব্যৱসায় ভিত্তিক কুঁহিয়াৰ খেতি 2008 চনত কৰিছিলোঁ আৰু 2 বছৰ কুঁহিয়াৰ খেতি কৰাৰ পিছত মই 2010-11 চনৰ পৰা প্ৰথম কল খেতি আৰম্ভ কৰিছিলোঁ 1000 জোপা আৰু 4-5 বিঘা মাটিত। আৰু তেতিয়াৰ পৰা আমাৰ আজিলৈকে এই যাত্ৰাটো আমি কৰি আছোঁ। মই গাঁৱৰ 2 ল'ৰাক তেতিয়া আৰম্ভ কৰিছিলোঁ আৰু আজি মই সেইকেইজন ল'ৰাৰ লগত লৈ আমি কল খেতি কৰি আছোঁ এতিয়ালৈকে। কোৱা হয় সফলতাৰ আঁৰত অদম্য সাহস, মনোবল, ধৈৰ্য আৰু কষ্ট সহিষ্ণুতা তথা পৰিকল্পনাৰ প্ৰয়োজন। এই সকলো গুণৰ অধিকাৰী দেৱব্ৰত ৰাভাই অতি কম সময়ৰ ভিতৰতে কৃষি কৰ্মৰ জৰিয়তে সফলতা অৰ্জন কৰি এজন আদৰ্শ খেতিয়ক ৰূপে চিহ্নিত হ'বলৈ সক্ষম হৈছে। মই আমাৰ যিখিনি কল মই যেতিয়া 11-10-11 চনত কল খেতি আৰম্ভ কৰিছিলোঁ, মোৰ এজন ভতিজা ল'ৰাৰ লগত লৈ আৰম্ভ কৰিছিলোঁ। তাৰপিছত মোৰ 2 বছৰমান কৰাৰ পিছত ভগিন ল'ৰা এজন লাহিল আমাৰ লগত চামিল হ'ল আৰু তাৰপিছত আমি গাঁৱৰ কিছুমান ল'ৰা চামিল কৰালোঁ। আৰু যোৱা বছৰ কৰিছোঁ আৰু এইবছৰ কৰিছোঁ গাঁৱৰ মোটামুটি প্ৰায় 20 জনমান ল'ৰাক আমি আমাৰ ফালৰ পৰা আমি শ্বেয়াৰ বেজ দিয়া নিচিনাকৈ আমি পইচা তেওঁলোকক কি কৰিছিলোঁ, যিখিনি সহায় কৰিছিলোঁ, সাৰ পুলি বা লেবাৰৰ যিখিনি খৰচ সেইখিনি আমি গোটেই আমি বহন কৰি আছোঁ। আৰু আমাৰ বিভিন্ন জেগাত আমাৰ প্ৰায় মোটামুটি 20 জন বা 25 জন ল'ৰাই বৃহৎ এটা এলেকাত আমাৰ কল খেতি কৰি আছে। আৰু আমাৰ কলখিনি আমি আমাৰ বাগানৰ পৰাও আমাৰ গুৱাহাটী বা নলবাৰী বা হাজো ৰঙিয়াবিলাক গুচি যায় আৰু ইয়াৰ কল আমি দৰংগিৰি মাৰ্কেটত প্ৰতি সপ্তাহত আমি বিক্ৰী কৰোঁ আমাৰ যিখিনি কল হেৰি হৈ থাকে। আৰু বাকীখিনি আমি কি কৰোঁ, কিন্তু এটা সৌভাগ্য এইবছৰ আমাৰ দৰংগিৰি মাৰ্কেটৰ পৰাই হওক বা এই অঞ্চলৰ অসমৰ পৰাই হওক আমাৰ ডুবাইলৈ গুচি গৈছে। আমাৰ কাৰণে এটা খুব ভাল পজিটিভ নিউজ। নাজানো আমি অসমীয়াই কিমানখিনি ছাকচেছ হ'ব পাৰোঁ, কিন্তু আমি আশাবাদী, আমি আশাবাদী এই বৃহত্তৰ অঞ্চলৰ খেতিয়কখিনি আমি আশাবাদী। কাম কৰি আছোঁ, যেনিবা ল'ৰা ছোৱালী আমি কাপোৰ কানি দি আছোঁ আৰু আমাৰ এইখিনি কাম কৰা পাছত সুবিধা এটা হৈছে যে ক'তো যাব নালাগে, আমি ল'ৰা ছোৱালী কাপোৰ কানি দিব পাৰোঁ। এইটাই আমাৰ কাম আৰু ভালে পাইছোঁ আমি যিয়ে কামখিনি পাই হেনে আমাৰ ল'ৰা ছোৱালী আৰু কাপোৰ কানি দিব পৰাৰ দৰে হৈছে না, এইটাই আমাৰ ধন্যবাদ। আমাৰ দেৱব্ৰত ৰাভা মোৰ খুৰা হয়, তেওঁৰ লগত বৰ্তমান মই 3 বছৰ কল খেতিৰ লগত জড়িত হৈ আছোঁ তেওঁৰ লগত। আৰু তেওঁ আমাক যথেষ্ট সুবিধা দিছে কল খেতিৰ কাৰণে, উৎসাহো দিছে। মোক বহুত আগৰ পৰাই কৈ আছিল কল খেতি কৰিব লাগে বুলি কেনে দেৱব্ৰত ৰাভাই, কিন্তু সি কোৱাৰ পিছত মই কল খেতি কৰিবলৈ আৰম্ভ কৰিলোঁ।
আৰু তেও বহুত ধৰ আমাৰ প্ৰথম যেতিয়া কল খেতি ইয়াত প্ৰথম মই কৰিছোঁ তেতিয়া মই ইমান ধৰ জানা নাছিলো কলৰ বিষয়ে তেওঁ মোক ধৰ কৈ সব পৰামৰ্শ দিছিল সেই হিচাপে আমি কাম কৰি গৈছিলোঁ আৰু তেওঁ এজন ধৰ অসমৰে গৌৰৱ বুলি ক'ব লাগিব এতিয়া এই অঞ্চলত তেওঁৰ আদৰ্শ লৈয়ে এতিয়া হাজাৰ হাজাৰ ধৰ আমাৰ নতুন প্ৰজন্মই ধৰ খেতিৰ লগত কল খেতিৰ লগত জড়িত হৈ আছে তাৰ কাৰণে মই তেওঁক ধন্যবাদ জনাইছোঁ কলৰ খেতিৰে ইতিহাস সৃষ্টি কৰা দেৱব্ৰত ৰাভাই নিজৰ লগতে আন যুৱক যুৱতীকো কলৰ খেতিত নিয়োজিত কৰি আত্মনিৰ্ভৰশীল হোৱাত সুবিধা দিছে নৱজাগৰণ যুটীয়ে দায়বদ্ধ গোটৰ সংগীসকলৰ সৈতে মিলিত হৈ গোৱালপাৰা ধনুভঙা তথা দৰংগিৰি অঞ্চলত এক আলোড়নৰ সৃষ্টি কৰিছে কলৰ খেতিৰে জাগৰণ আনিবলৈ সক্ষম হোৱা দেৱব্ৰত ৰাভা এগৰাকী দূৰদৰ্শী উদ্যমী কৃষক যিয়ে বিজ্ঞানসন্মত কৃষি পদ্ধতিৰে কলৰ খেতি কৰি নতুন অভিলেখ ৰচিছে আমাৰ এই বাগানৰ মাটিখিনিত যে আমাৰ যিটো দেৱব্ৰত ৰাভা ডাঙৰীয়া তেখেতৰ অপ্ৰাণ চেষ্টাতে যে আমাৰ এইখন মাটিত যে যি সুন্দৰভাৱে কলৰ খেতি কৰি আজি দুই বছৰ হ'ল দুই বছৰ কৰি দেখুৱালে তাৰ কাৰণে মই তেওঁক মানে ধন্যবাদ জনাইছোঁ আমাৰ এই অঞ্চল ল'ৰাবিলাকে বৰ্তমান দূৰ দূৰণি কাম কৰি যাব নালাগে এতিয়া ভাল এটা কামৰ সুবিধা পাইছে আৰু ময়ো ঠিক দুই বছৰ হ'ল দেৱতাৰ লগতে জড়িত হৈ থকা আৰু তেওঁলোকৰ জড়িত হৈ থকা আমি বহুত নিজকে ধন্যবাদ জনাইছোঁ মই এটা ভাল এটা সুবিধা দিছে স্কুলীয়া দিনৰ পৰাই কৃষিৰ প্ৰতি আগ্ৰহী দেৱব্ৰত ৰাভাই কল খেতিৰ উপৰিও কুঁহিয়াৰ খেতি গাহৰি পোহপালন তামোলৰ ব্যৱসায় আৰু অন্য শস্যৰ খেতিৰ লগত জড়িত হৈ আছে এহেজাৰ জোপা কলৰ খেতিৰে আৰম্ভ কৰা তেখেতৰ কৃষিস্থলীয়ে যি ব্যাপক পৰিসৰ লাভ কৰিছে দেৱব্ৰত ৰাভাই এক উদাহৰণ যিয়ে প্ৰমাণ কৰিছে আধুনিক আৰু বিজ্ঞানসন্মত পদ্ধতিৰে কৃষিকৰ্মৰ জৰিয়তে চৰকাৰী তথা বেচৰকাৰী চাকৰিতকৈ অধিক উপাৰ্জন কৰিব পাৰি দেৱব্ৰত ৰাভা নতুনকৈ উঠি অহা কৃষকসমূহৰ বাবে এক সাহসৰ প্ৰতীক আৰু এক প্ৰকৃত পথ প্ৰদৰ্শক এইটি পাৰ্চেণ্ট বুলি ক'লেও ভুল নহয় মানে খেতিয়ক ইমান শিক্ষিত নহয় আৰু তাৰে খেতিয়ক আমাৰ অসমত খুবেই কম আৰু শিক্ষিত মানুহৰ সংখ্যা একেবাৰে কম কিন্তু অসমখনো যদি আমি আগুৱাব নিব লগা হয় আমাৰ কিন্তু নৱপ্ৰজন্মৰ লগতে শিক্ষিত ল'ৰাৰ প্ৰয়োজন আছে অসমৰ যিখিনি খেতিয়ক বা যিখিনি কাম কৰাৰ পৰা আগ্ৰহী ল'ৰা তেওঁলোকে কোন ৰাজ্যলৈ নাযায় কোন ৰাজ্যলৈ থাকিবলৈ নিমিলি তেওঁলোকৰ যিখিনি সাধ্য অনুযায়ী কিছু যে একেদিনতে বহুত লাখ টকীয়া বা কৰোৰপতিৰ এটা সপোন নেদেখি আমি যদি লাহে লাহেকৈ যদি নতুন প্ৰযুক্তি ব্যৱহাৰ কৰি আৰু আমাৰ যিটো আমাৰ কি ক'ব ইয়াক ব্যৱসায়ীৰ যিটো আমি জ্ঞানটো অলপ লৈ আমি যদি আৰু কৃষি বিজ্ঞান কেন্দ্ৰই হওক বা কৃষিৰ যিবিলাক এক্সপাৰ্ট আছে তেওঁলোকৰ লগত আলোচনী হওক আলোচনা কৰি হওক বা অভিজ্ঞ কিছুমান খেতিয়কৰ লগত যদি মিলি যদি আমাৰ নতুন প্ৰজন্মই বা নতুন খেতিয়কসকলে বা যিবিলাক খেতিয়কে এতিয়া কাম কৰি আছে তেওঁলোকে যদি কিছু অভিজ্ঞতা আদান প্ৰদান কৰি এটা ভাল ল'ব পাৰে না তেতিয়াহ'লে মই ভাবোঁ আৰু কি অসমৰ খেতিয়কে আগবাঢ়ি যাব পাৰিম পূৰ্ণ ৰভা মোৰ নাম মোৰ মানে মাদাং গাঁওখনতে মোৰ ঘৰ মোৰ এতিয়া জন্ম মই আচলতে দেৱব্ৰতক মোৰে ভাইটি হয় মই দেৱব্ৰতক সৰুৰ পৰা জানো যে তেওঁ এজন একদম আদৰ্শ কল খেতিয়ক বুলিয়ে ক'ব লাগিব আৰু তেখেতে যিখিনি মানুহক মানে দেখুৱাইছে যিখিনি কৰ্ম কৰি দেখুৱাইছে মানে তেখেতৰ কাৰণতে আমাৰ গাঁওখন আচলতে বহুত পৰিৱৰ্তন হৈছে য'ত নেকি আমাৰ গাঁওখনত আগতে ধৰ সৌ মানুহ বাহিৰত গৈছিল কাম কৰিব বিভিন্নজনে বিভিন্ন কাম কৰিছিল কোনোবা গৈছিল শ্বিলঙত কিছুমান গৈছিল নাঙলত কিছুমান গুৱাহাটীত বিভিন্ন ৰকমৰ কাম কৰি ফুৰিছিল কিন্তু এতিয়া তেখেতৰ যিটো মানে অনুপ্ৰেৰণা দিয়ে মানে কল খেতিৰ যিখিনি মানে আভাস দেখালে এতিয়া
তার লগতে আসলে ময়ও করেছো তার আভাস দেখাবই মই করছো মই করার লগে লগে আরো অনুযায়ী করে এনেকে ঘুরি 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 মানে গাঁখন মোটামুটি 70% মানুহ লড়াবিলাক অন্তত কলর খেতির লগত মানে আগুয়ে যাই আছে এতিয়া এনেকুৱা নিচিনা তার লগে লগে আমার গাঁখনের কিছু ডেভেলপ হয়েছে বা এজন মানুষ আগুয়ে যাওয়ার লগে বা প্রতিজনের ইনকাম বাড়ি যাওয়ার লগে আমার গাঁখনত দোকান পোহর এইবিল আগে নচলা হয়েছিল এতিয়াও চলা হয়ে গেছে ঠিক এনেকুৱা ধরনের আর কি বলে গেলে দেবরত রাভাক আমি কি বলে কম যে মানে দেবরত রাভা আসলে মানুষের একটা অলঙ্কার স্বরূপ নিচিনা মানে রাস্তা দেখুয়াই যাওয়া একটা মানে ভাল পদদর্শী বলে কব পারি আর কি চনত আমি যেতিয়া 10,000 কল ৰৈছিলোঁ আৰু আমি অক্টোবৰ মাহত সেই কলকেইখিনি আমি বাগানতে প্ৰায় 300 টকাত সকলো আমি বিক্ৰী কৰিছিলোঁ আৰু এদিনখন আমি হাতী যিহেতু হাতী ৰখি থাকোঁতে আমি 6 জন ল'ৰাই এটা আলোচনা কৰিলোঁ আমি যদি কিছু মানে লক্ষ্য লৈ আগুৱাই যাওঁ চাপ'জ আমাৰ মাজৰ পৰা বা আমাৰ পৰা 1 কোটি টকাটো আমাৰ ইমান দূৰত নাছিল আৰু তেতিয়া কি কাৰণ আছে আমি বুজাইছিলোঁ আমি যদি 10,000 কল বিক্ৰী কৰি যদি আমি 30 লাখ টকা পাওঁ আমি 1 কোটি টাকা পাবৰ কাৰণে আমাক 30,000 কল গছ লাগিব আৰু 30,000 কল ৰুবৰ কাৰণে আমাক প্ৰায় 1 বিঘা মাটিৰ প্ৰয়োজন হ'ব আৰু সেই হিচাপে যদি আমি কৰোঁ নিশ্চয় আমি 1 কোটি টকাও পাব পাৰিম কিন্তু এইটো ঠিক যদি আমি আমাৰ কলখিনি ভালকৈ ৰক্ষণাবেক্ষণ ভালকৈ আমি গোটেই আমাৰ যিখিনি পৰিচৰ্যা কৰিব লগা আছে আৰু পইচা থ'ব লগা আছে সেইখিনি গোটেই কৰোঁ হয়তো আমি 450 টকা পালে 1 কোটি 20 লাখ আৰু যদি আমি মানে বেয়াকৈ কৰোঁ তেতিয়া আমি 30 লাখ তো সেই হিসাবে আমি অক্টোবর মাহর আমি ভাবিছিলোঁ 2014 চনত আর 15 চনত আমি এই যেটা আমার 1 কোটি টাকার টার্গেট আমি কল খেতে লৈছিল 15 চনের আমি স্টার্ট করেছিলাম আর সেই হিসাবে আমি আরম্ভ করেছিলাম আর আমি গুই আমি জানো যে আমার লক্ষ্য কোনেও উপনীত নহয় ঠিক হেরি করব নয় আমি যেহেতু লক্ষ্যহে লৈছিলোঁ আর সেই লক্ষ্যটো আমার উপর ডিপেন্ড করব গতি আমি একেবারে 100% সাকসেস হব নোৱাৰিলোঁ কিন্তু আমি 50%তকৈ বহু ওপৰত আমি সাকসেস হৈছিলোঁ দেবব্রত রাভাক তেখেতর কর্মরাজির বাবে বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানে বর্তমানলৈ বিভিন্ন বঁটা তথা সম্বর্ধনা আগবঢ়াইছে সরকারের ফলের পর তেখেতক বিভিন্ন বঁটা প্রদান করার উপরও কৃষিকর্মত প্রয়োজনীয় বিভিন্ন সুবিধা আগবঢ়াই আহিছে ল'ৰাটো যিটো কাম কৰি আছে নহয় তাৰমানে আমি এনেইতো কৃষি কৃষকে মানুহ আমি গতিকে এই যিবিলাক আজিৰ হিচাপে এইটো বহুতে মানে চাৰ্টিফিকেট কাৰণেহে মানে পৰা যেন নাপাওঁ আচল কেনেকৈ আহৰণ নকৰে তাৰ ফলত আমাৰ এই যেতিয়া কৃষি যিটো থাকে ল'ৰা ছোৱালী তেতিয়া আমাৰ নিজৰ ইনকামৰ লগতে আমাৰ হেৰি মোৰ মতে হেৰি হয় কি কয় এই আমাৰ সমাজৰ কাৰণেও লাভৱান হয় তার সহায় করবো মানুষ লাগে যেহেতু হাই স্কুল পড়ি আছে হাই স্কুল এম স্কুল পড়ি আছে তেতিয়া ইহঁতক মানে কিছুমান সার কেনকে দিব লাগে পানি কিমান সময় দিব লাগে আলু কিমান কেনকে দিব লাগে বা কোভিড কেনকে করব লাগে সেইবিলাক আমি সিহঁতক শিকাইছিল একদম তেতিয়াৰ পৰা সিহঁতে সি এটা মানে সেই কৃষিমত জড়িত হৈছিল যেতিয়া সি শিক্ষিত হ'ল যাৰ চাৰিজনী সি লাহে লাহে নিজে আগবাঢ়ি গ'ল আৰু যেতিয়া সি এতিয়া এইখিনি সময় পূজা পাইছে সেইকাৰণে তেওঁ মই মানে ধন্যবাদ দিছোঁ আৰু সেইফালৰ পৰা মোৰ পৰা গৌৰৱ পৰা যায় আচলতে চৰকাৰী বহুত আঁচনি আছে কিন্তু আমাৰ খেতিয়কখিনি কিন্তু এই চৰকাৰী আঁচনিখিনি কিছু বহুত খেতিয়কে এতিয়াও প্ৰায় 50% বা 70% বুলি ক'লেও ভুল নহয় বাট 60% খেতিয়কে এই আঁচনিবিলাক ঠকি নাপায় কাৰণ আমাৰ যিহেতু আমাৰ খেতিয়কসকল প্ৰায় অশিক্ষিত আৰু তেওঁলোকে সেইকাৰণে অফিচ কাছাৰীত নাযায় বা অফিচ কাছাৰীৰ পিছত কি নকৰে কিন্তু
যদি আমার খেতিয়কসকল আমার কিছু শিক্ষিত হয় খেতিয়ক নতুন প্রজন্ম খেতিয়ক হয় তেতিয়াহলে অফিস কাছে যাওয়ার কারণে কিছু সুবিধা হয় আর কথা পাতিব কারণে সুবিধা হয় আর এইখানে আসলতে আমার যেখানে আসনি সেইখানে আসলতে আমার সরকারে যদিও আসনিখানি লইছে বহু আসনির বিষয়ে কৃষক কৃষকে নাজানে আর নাজানার ফলত আমার কিছু আসনি বিভিন্ন ধরনের আসনি আমার আমার ফলভূতি নোহাকে রই আছে। আসলতে কৃষি এটা উপার্জনের রাস্তা হব পারে কিন্তু আগতে আমি আমার মানুষখিনি কৃষি জাস্ট খাবর কারণে করেছিল কিন্তু কৃষিক যদি আমি ব্যবসায় ভিত্তিক করা যায় কিন্তু তেতিয়া আমি কৃষিক এটা উপার্জন হিসাবে উপার্জনের পথ হিসাবে লোক সাপোজ আমি এই কামখিনি করব আহতে আমি আসলতে বিভিন্ন ধরনের সমস্যার সম্মুখীন হয়েছিল আমি এটা সময়ত সমস্যা হয়েছিল যাতায়াতের কারণে যত আমি পরিবহন ব্যবস্থাটার কারণে সমস্যা হয়েছিল আমি বনার কারণে সমস্যা হয়েছিল আমি কলগাঁওত মানুষ কাম করার কারণে নাপাইছিল এই এটা আমার কারণে সমস্যা হয়ে আছে বজারখন নাপাইছিল কারণ আমার বজার আমি কল উৎপাদন করেছিলাম বজার আমি পোৱা নাছিল বজার মানে তেতিয়া আমি কল প্রায় বাগানতে কল পকি গৈ যাবলগা হয়েছিল কারণ উপযুক্ত বজার নাছিল এনেকুৱা বিভিন্ন আমার বিভিন্ন সমস্যা আমাক দেখা দিছিল কারণ আমি যেতিয়া প্রথম দুই বছর আমি কল খেতি করেছিল সেই দুই বছর আমার প্রায় বাগানতে কল পকিব আরম্ভ করেছিল কিন্তু লাহে তিনি বছরের পর আমি লাহে লাহে বজারখন এটা আমি বাগানের পর কলটো আমি দিবর কারণে সক্ষম হয়েছিল গাঁও অঞ্চলবিল আসলে রাস্তা ঘাটে একটা মানে আয় করার এটা একেবারে মেইন বস্তুটি হয়েছে রাস্তা আর যেতালেক রাস্তাখিনি আমার মাজত আমার পাকি হয়ে আসিল তো কিন্তু আমি সর গাড়িবিল যেনে তিনে সোমাব সুবিধা হল আর আমার যা সর গাড়িবিল আমার আগত নাছিল এটা কিন্তু আমার বহুতখিনি হওয়ার কারণে সুবিধা পাইছো সরকারে দুই এখন দিছে মই নিজেও পাইছো সরকারের ফলের তো এনেকা নিচিন সমস্যাবিল আমার বহুতখিনি ভাল হয়েছে কিন্তু আমি এইখানে সমস্যা কিন্তু আগতে যথেষ্ট অনুভব করেছিলো মোট যিখিনি বনার যে সমস্যা আছিল কিন্তু আজি আমি এই তিন চারি বছরের পর একটা পরিবর্তন দেখবলে পাইছো আমার গাঁওয়ার মানুষে আসলে এটা কাম করার কারণে এটা আগবাড়ি আছে আর কর্মসংস্কৃতি কিছু গড় লওয়া বলে অনুমান করা পাইছো। কামর কোনো সরু বৰ নাই, যিকোনো কাম মনপুতি করলে আমি সাফল্য লাভ করব পাৰো তাকেই প্রমাণ করেছে দেবব্রত রাভাই। যিকোনো লক্ষ্যত উপনীত হবলৈ আমাক সাধনা লাগে আর সাধনার অন্তত আমি সফলতা লাভ করি। কোৱা হয় জীবনত বিফলতা নাই, আছে মাথো শিক্ষা। আমার সকলোরে প্রতিভা আছে আর এই প্রতিভা সঠিকভাবে ব্যবহার করব আমি সকলে জানিব লাগিব। অসমখন উন্নতির পথত আগুয়াই যাবর বাবে নবপ্রজন্ম আগুয়াই আহিব লাগিব, নিজকে অধিক পরিশ্রমী তথা ধৈর্যশীল করে তুলিব লাগিব। দেবব্রত রাভা অসমৰ এক সম্পদ যি অসমৰ কৃষি ক্ষেত্রখনক এক নতুন মাত্রা দিছে, কৃষকৰ মনত আত্মবিশ্বাস তথা মনোবল বৃদ্ধিত অরিহণা যোগাইছে। দেবব্রত রাভা এনে এজন ব্যক্তি যার বিষয়ে আমি সকলে জানাতো উচিত, বিশেষকৈ নবপ্রজন্মই তেখেতৰ কর্মৰ পৰা উৎসাহিত হওক আৰু এক নতুন অসম গঢ়াৰ দিশে আগুৱাই যাওক।